It's all about humanity. About humanity. It's all about humanity. তো গাইস মানে আমাৰ এইটো পকা লগা ব্লগ চেনেলটোত মানে এনেকুৱা ভিডিঅ' দিছিলোঁ আমি মানে কিছুমান গাছৰ পাত খাইছিলোঁ এই গাছৰ পাত মাহান খাই পেলাই মানে কেনেকুৱা হত বা তাৰ কি হয় সেইটো খালি মানে আমি সেনেকুৱা ভিডিঅ' দিছিলোঁ চ' সেইবিলাক ভিডিঅ' দিবৰ কাৰণে বহুত মানে ডেঞ্জাৰ হয় মানে পাতবিলাকৰ কথা আমি ইমান ভালকৈ নাজানো চ' আমি মানে চেনেলটোৰ নাম সলাই দিলোঁ মানে পকা লগা ব্লগছৰ পৰা আমি এইবাৰ আসাম এক্সপেৰিমেণ্ট কিং থলোঁ তো আমি আমাৰ এই আজিৰ এইটো ভিডিঅ'ৰ পৰা আমি কিছুমান এক্সপেৰিমেণ্ট কৰিম তো মানে আজি এটা বহুত ডাঙৰ ডেঞ্জাৰ এক্সপেৰিমেণ্ট কৰিব আলছোঁ তো এক্সপেৰিমেণ্টটো বহুত ডাঙৰ এক্সপেৰিমেণ্ট মানে আমি একদম মানে এটা লেভেল ওপৰত এক্সপেৰিমেণ্ট কৰিম তো চাব পাৰে আমাৰ টীমে ইয়াতে কাম কৰি আছে আমাৰ টীমে ইয়াতে এটা মানে গাড়াটো 5 ফুট দ কৰি খান্দিছোঁ আমাৰ টীমে কাম কৰি আছে মানে মোৰ এটা মই আগতে ভাবি আছিলোঁ মানে মানুহ এটাক যদি গলটো উলিয়াই পেলাই পুতি থৈ দিয়া হয় মানে ফিলিংছটো কেনেকুৱা বা কেনেকুৱা লাগে মোৰ সেইটো চাবা একদম মানে ইচ্ছা আছিল চ' মানে আজি সেইটো মই কৰিম তো ইয়াতে গাড়া খান্দি আছে ইয়াতে মোটামুটি গাড়াটো হ'লে খান্দা মোক ইয়াতে পুতি থৈ দিব তো কেনেকুৱা ফিলিংছ হয় তো চাব আৰু ভিডিঅ'টো যেন ভাল লাগে এটা লাইক কৰি দিব তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক তো গাছ মানে অলৰেডি গাড়াটো ঠাণ্ডা হ'লে মোটামুটি তো আমি মানে এইটো গাড়াত মোক মানে পুতি থ'ব তো গাড়াটো ইমানো খান্দিব নোৱাৰি আমাৰ লগত মানে সিমান গাড়া খান্দিবৰ কাৰণে ভাল সুবিধাজনক বস্তু নাই তো মই ইয়াতে এনেকৈ থাকিম এনেকৈ থাকি পেলাই মোক মানে পুতি দিব একদম একেগিলিন তো ফিলিংছটো কেনেকুৱা হয় আপোনালোকক ক'ম তো ভিডিঅ'টো চাই থাকক একদম স্কিপ নকৰিব ভিডিঅ'টো মজা ডেঞ্জাৰ হ'ব তো চাই থাকক লেটছ গ' গাড়াটো খান্দতে অলপমান লেতেৰা হ'লোঁ তো একো কথা নাই এতিয়া আমি বেছি দেৰি নকৰোঁ আপোনালোকে নিশ্চয় ভাবি আছে ইমান দেৰি কৰি আছে তো মই ইয়াতে নামিলোৱে এন্ধেও ৰেডি তো চাব পাৰে মোক ইয়াতে পুতি দিব তো মই ইয়াতে আঁঠু কাঢ়িম এনেকুৱা আঁঠু কাঢ়িম তো মোক একেগিলি পুতি দিব তো বলক তো গাইছ মানে এইবিলাক বহুত ডেঞ্জাৰ ভিডিঅ' হয় আপোনালোকে প্লিজ ট্ৰাই নকৰিব বহুত ডেঞ্জাৰ হয় মানে বহুত কষ্ট কৰি কৰিছোঁ প্লিজ এটা লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ চাব পাৰে মোৰ মোটামুটি হলাকে পূৰা মাটি দি আছে অন্তিম অৱস্থা আহিবই আৰু তো ভিডিঅ'টো ফাষ্ট কৰি দিম বলক তো গাইছ মোৰ মোটামুটি গেলাকে কঁকালক গেলিন পুতা আহিছে আৰু বেছি টাইম নাই মানে তো অলপ ভয় লাগছি মানে লৰিব নোৱাৰি মই চালোঁ মই ভাবিছিলোঁ লৰিব পাৰিম বুলি কিন্তু অলপো লৰিব নোৱাৰি পূৰা একদম মানে যাব লাগিব তাতে আৰু মাটিটো ভিজি আছে চাব পাৰে এইটো মাটি এতিয়া লাৰু হৈ যাব চাওক তো মাটিটো ভিজি আছে তো চাই থাকক আৰু
গাইজ অলৰেডি হ'লে কেইদিন চাব পাৰে মানে এন্দৰো বহুত কষ্ট হৈছে এন্দৰ কষ্টৰ কাৰণেও এটা লাইক কৰি দিব আৰু মোৰ কাৰণেতো এটা লাইক হ'বই লাগে তো চাব পাৰে কিমান ডেঞ্জাৰ কাম কৰি আছোঁ চাব পাৰে বহুত ডেঞ্জাৰ কাম আৰু আপোনালোকক এইটো ভিডিঅ'ৰ পিছত আৰু এটা ভিডিঅ' যাব সেইটো ভিডিঅ' বহুত ডেঞ্জাৰ হ'ব আপোনালোকে সেইটো ভিডিঅ' চাব যাবই বেছি দিন নাযায় এই মোক ভাঙি লওঁ It's all about humanity. So guys, our অন্তিম পৰ্যায় আহি পালোঁ তো চাব পাৰে বুঢ়া পুতি দিছে ইয় মোক বুঢ়া পুতিছি তো চাব পাৰে মানে উৎপা নৰি so guys নৰি একদম নৰি মানে দিব চাইডে দি তই দি জলদি দি তো চাই থাক গাইজ চাব পাৰে একদম টোটেলি পুতি দিছি মোক হাত দোকান ওলাই আছে চ' বহুত ডেঞ্জাৰ হয় একদম গল চাব পাৰে মানে আপোনালোকে এটা ট্ৰাই কৰি চাব পানীত বুকুখন থৈ পেলাই যেতিয়া এটা কুঁৱা কাঢ়িব আপোনাৰ কুঁৱা কাঢ়াত মানে কষ্ট হয় অলপমান আৰু এনেই নৰ্মেলভাৱে কুঁৱা কাঢ়ি যেনেকুৱা লাগে সেনেকুৱা নহয় ঠিক মোৰ সেনেকুৱা হৈ আছে মানে উশাহ ল'ব পৰা নাই পেটটো মানে পেটটো আপ ডাউন হ'ব পৰা নাই কি ক'ম মানে মই উঠা লাগিব এতিয়া মই মানে বহুত মানে কষ্ট হৈছে বহুত ডেঞ্জাৰ হয় আপোনালোকে প্লিজ ট্ৰাই নকৰিব মানে মই এইটো মোৰ এটা মানে আশা আছিল আশাৰ কাৰণে মই মানে ট্ৰাই কৰি চালোঁ চ' বহুত ডেঞ্জাৰ হয় মই আজিৰ পৰাই ট্ৰাই নকৰোঁ চ' আপোনালোকে ট্ৰাই নকৰিব আমাৰ ভিডিঅ'টোৰ পৰাই মজা লওক আৰু যদি আমাৰ ভিডিঅ'টোত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ইমান ডেঞ্জাৰ এক্সপেৰিমেণ্টৰ কাৰণে এটা লাইক হৈ যায় তো লাইক কৰি দিব প্লিজ ইয়াৰ তো বাই বাই It's all about humanity. তো গাইজ চাব পাৰে মোক এতিয়া উলিয়াই আছে উলিয়াওঁতেও বহুত ডেঞ্জাৰ কাম কটাৰখন যদি গাত লাগি যায় তো বহুত ডেঞ্জাৰ হ'ব মানে চাব পাৰে বহুত চকুন পালোঁ মানে ভাবিছোঁ আৰু বহুত চকুন পালোঁ তো আৰু উলিয়াব তো বাই বাই ভিডিঅ'টো ইয়াতে কৰি দিলোঁ এটা লাইক কৰি দিব প্লিজ It's all about humanity. It's all about humanity. Like kita benda Humanity.